orang mas lihirnya bahaya. Untuk pisau ya, Iska. Tamam. Hello, কি খবৰ সকলোতে আশা কৰোঁ সকলোৱে ভালে আছে। মই আজি ৰাতি ভিডিঅ'টো আৰম্ভ কৰিবলগীয়া হৈছে কাৰণ মই আজি কাটিব ওলাইছোঁ মাছ আৰু মই মাছ বেপাৰীয়ে হৈ আছোঁ আৰু কথাবিলাক তেনেকুৱা ধৰণৰে এতিয়া আমাৰ মাছবোৰত দেখিছোঁ এইয়া মাছ কাটিম। আজি দায়িত্ব এটা পৰিছে মোৰ যে মাছ কটাৰ দায়িত্ব। মাছকেইজনী দেখিছে নহয় আপুনি, অলপ ডাঙৰ ডাঙৰ চাইজৰ আছে এটা, বাকীকেইটা অলপ মিডিয়াম মিডিয়াম চাইজৰ। এতিয়া মই ভাবিলোঁ যে কি মই অলপ মাছ কাটোঁ আৰু আপোনালোকো অলপ অলপ চাওক, সেইকাৰণে মানে মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ দেই। আপোনালোকে নিশ্চয় ভাল পাব বুলি আশা কৰিলোঁ দেই। এতিয়া আপোনালোকে থাকক, ভিডিঅ'টো চাওক আৰু আৰম্ভ কৰি আছোঁ দেই মাছ কটা ভিডিঅ'। হয় চিলভাৰ মাছ আপোনালোকে দেখিছে নহয়, আৰু এই ডাঙৰটোও হ'ল চিলভাৰ মাছ। এটা দেখিছে নহয়, কিন্তু কয় মানে মিৰিকা মাছ দেই। এয়া চাই লওক এইটো। হাই কৈদে হাই হাই, তুমি কৈ দিয়া হাই হাই হাই, এই থাকো কেলে হাই হাই হাই, মানে কথাটো হ'ল কি আমাৰ মায়ৰ মাথা বিষ আছে, সেইকাৰণে মই মানে আজি মাছ পাচিবলৈ পালো। সেয়াই আৰু, আপোনালোকে দেখিছে নহয় এই ডাঙৰ ডাঙৰ মাছ। মাই চিলভাৰ যে কি এজনী এজনী থম নেকি সৰু যে? খাটাৰনাক মাছিলে হেৰে ভায়া, এইটো খাট্টাহি নাহি হে ইউ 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 ইউ, ইচক এছে নাহি কাটা হে, ইচক এছে কাটনা পাটা হে। দো পিস হো গিয়া ইসকা কাম তামাম। আন্দার মে কু কিয়া হে দেখতে হো, ও দেখতে হো বলে ভিতর কি আছে দেখিছে সব পেটু। চাওক মাথাটো কটাৰ পিছত তেলে তেল দিছে ন, মাছখিনি ধুই লওঁ দেই। দিছ ইজ মাই ইউনিক আঙুঠি, আপোনালোকে কেনেকুৱা পাইছে চাওক এবাৰ আঙুঠি দেই। অলপ নিমখ আৰু হালধি দি দিম। আরে আরে সাহেব কোন কথা
মোৰ আজি কামখিনি হৈ গ'ল আৰু আজি মাছ কাটিবলগীয়া হৈছিলে আৰু কিহলৈ কাটিবলগীয়া হ'লে মই এইখিনি ক'লোঁ তে আপোনালোকে এতিয়ালৈকে ৰখাৰ কাৰণে বহুত বহুত ধন্যবাদ ইমান দেৰিলৈকে যদি চাই আছে আৰু আপুনি যদি নতুন আহিছে তেনেহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰি দিব এনেকৈ ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে মই ভাবিলোঁ কি মাছ কাটোঁ তে মাছ অলপ কাটাকৈ অলপমান ভিডিঅ' বনাওঁ আপোনালোকেও চাব আৰু মোৰো কাটি পিনে হৈ যাব নহ'লে অকলে অকলে বেয়া লাগি আছোঁ সেইকাৰণে বনালোঁ ভিডিঅ'টো তে কেনেকৈ বোলে কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব তে আজি ভিডিঅ'টো ৰাখিছোঁ আৰু বাই বাই টাটা।